আজিৰ আমাৰ টপিক ৰজন চেল ডিভিজন টু টাইপছ আপোনাৰ মানে জানিছিল গোটেই হ'ল মাইডোটিক ডিভিজন আৰু গোটেই হ'ল মে'টিক ডিভিজন আমি আজি মাইড্ৰোটিক ডিভিজন বা মাইট্ৰিছ বিষয়ে পঢ়িবা নেক্সট ক্লাছ পুনি মই নি আচিবি মে'টিকে ত'লে আম সৈতে কনেকটেড হ'ব প্লিজ আমাৰ চেনেলটো সবসক্ৰাইব কৰি দিয়ন্তু ত্ৰেণ্ডছ তাৰ সৈতে আমাৰ টেলিগ্ৰাম ৰে জইন হৈ যাওঁ যাৰ কিগ্ৰামে আমাৰ ক্লাছ কৰে प्राक्ट सीरीज व प्राक्ट क्वेश्चन दि जाऊँच ताको डिस्कसन भी करें बहुत हेल्पफुल प्लीज ताज इन आवर टेलीग्राम चैनल फ्रेंड्स चल तो आज क्लास टी आगे तेल फ्रेंड्स आगे देखा आगे सेल डीजन कौन ना सेल डीजन इज ए प्रोसेस बै हुईज ए सेल कल द पेरेन्ट सेल ड इन टू टू फोर सेल्स कल्ड एज डटर सेल्स सेल डिजन रण हुए गोटे पेरेन्ट सेलटा डिड हो টু ডটৰ চেলছৰে পৰিণত হুই টু অৰ্ ফ'ৰ ডটৰ চেলছৰে পৰিণত হুই তাৰ য'ত প্ৰচেছৰে গোটেই পেৰেণ্ট ডিভাইড হৈ ডটৰ চেলছৰে ডিভাইড পৰিণত হুই তাক আমি কম কয় সেই প্ৰেছ ডিভিজন বুলি কয় আমি চেল ডিভিজন থ্ৰী টাইপচৰ ৰৈ জেনেৰেলি চেল ডিভিজন থ্ৰী টাইপচৰে ৰৈ গোটেই হ'ল এ মাইট'টিক মাইট'টিক আছে মেঅটিক আমি এই যে মাইট'টিক আজন বিষয়ে পূৰা ভালছে পঢ়িবা

বুঝি হল আই যে ডিভিজন বা এসএল ডিভিজনটা কাহো দেখো যেখানে দেখা যায় যেমন কি ব্যাকটে ফঞ্জাই সি অ্যানো ব্যাকটে লোয়ার এলজি এমন পাখে এই যে এমাইটোটিক এমাইটোটিক ডিভিজনটা দেখা যায় বুঝি হেলা এমাইটোটিক ডিভিজন কন রা এমাইটোটিক ডিভন রে গোটা র পেলেট সেল ডিভাইডেড টু ডটর সেলসে পরিণত হুয়ে কিন্তু অন ইভ্যাল ডিষ্ট্রব্যুটর হুয়ে ্লিয়ার নুক্লিয়ার অর্গানিজম যদি নিউক্লিয়ার মেটেস অন তাহলে আমি মাইটোটিক পড়িগলে বুঝিগলে এবার আমি যা মাইটোটিক দেখা মাইটোটিক আমার মোস্ট রয়েছে আমি তা বিষয়ে ব্রিফলি পড়া মাইটোটিক ডিভিজন না সেলস ক্যান বিকেম সেলস গো ডিভিজন

তাহলে মাইটোটিক ডিভন কালে মাইটো ডিভিজন কথা কোণ না যে ডক্টর সাইজ থেকে পুঁ ফর্দর ডিভিজন অভেলেবল সে আউথরে ডিভিজন হেই পারিবে কিন্তু মেওটিক ডিভিজন কেমন হচ্ছে মেওটিক ডিভিজন না পেৰেণ্ট চেল যি ডটৰ চেলৰে ডিভাইড হ'ল সেই যি ডটৰ চেলছ ফৰ্দৰ ডিভিজন হৈ পাৰিব নাই সেই আউৰে ডিভাইড হৈ পাৰিব নাই এইটাই মনে ৰখিব মাইট্ৰটিক আয়োটিক বিষয় ভিতৰত ডিফৰেন্স কণ ৰ ইচিকুৱেন্স ডিভিজন দি পাৰিব কিন্তু এনে আউৰে ডিভাইড হৈ পাৰিব নাই ত'লে আমি মাইট্ৰটিক মেওটিক ক' জানে এই আমি মাইট্ৰটিক প্ৰচেছ বা মাইট্ৰটিক ডিভিজন মাইট্ৰিছ বিষয়ে ব্ৰিফলি পঢ়িবা ত'লে চলু নেক্সট স্লাইড কে দেখা নেকস্ট রয়েছে মাইটোস মাইটোসিস কেমন দেখা দ ফর্ম অফ সেল ডিভিজন বাই হুইচ এ সোমাটিক সেল ডুপ্লিকেটস এইটি পয়েন্ট সোমাটিক সেল সোমাটিক সেল টু টাইপ সেলস বডি সেল সেলস যে সব আমাৰ ছমেটিক চেলছ এচেপ্ট ক'ত নে এচেপ্ট হ'ল স্পৰ্ম আও এগ চেল যোনপ্ৰডক্ট স্পৰ্ম আও এগ চেল হ'ল ডিপ্ৰডক্টিভ চেল তাক ছি যেতিয়া বডিৰে চেলছ ৰটিকেলছ আ এই যে ছটিক চেল ডিভিজন হুই মাইটোচিছ প্ৰচেছ্ৰ আমি মেওচিছৰে পঢ়িবিপ্ৰডেক্টিভ চেল ডিভিজন হুম মেওচিছৰে আমি যে মাইটোচিছ বিষয়ে ডিছকচন কৰোঁ তেনেহ'লে মাইটোচিছ কাহাৰ

মাইটোচিছা হ'লে এ চেক্সুল ৰডকচন দেন সেই চেল ডিভিজন ইজ দ কণ্টিনুচন অফ লাইফ বেষ্ট অন দিপ্ৰডন অফ চেল ডিভিজন ক'ল ডিভিজন যাইট'চিছ চেল ডিভিজন হ'ল আমাৰ কণ্টিউচন অফ লাইফ আম যি লাইফৰ কণ্টিনুেচন দেখোন গোটেই এক্সাম্পলি মিনি এক্সাম্প ছাইটোচিছ ফালৰ চে বুজি পাৰিবিটিপি টু দেখি থাকে

ुरेट आउ गोटे सेल ता कोई प्रोसेस रे माइटोसीस्ेस रेल बुझे ना माइटोसीस्ल्प इन रिजेनेरेसन अफ पार्ट मेन पॉइंट रहा कैटोसीस् हेल्प कै रिजेनेरेसन कहार रिजेनेरेस क्या रिजेनेरेसन अफ बडी पार्टस बडी रु पार्ट रिजेनिरेस किए हेल्प कै यही माइटोसीस् हेल्प कै बुझीगला कथा दे नेेक्स्ट कौन अच्छे देखा नेक्स्ट अच्छी

दीजर टू डटर सेल्स जो फर्मेसन है जो क्रमोजोन संख्या सेम होता है वो कहा से तो सेम होता है माँ सेल्स पेरेंट सेल्स सह सेम होता है माइटोसीस् बुझीगले जा में नेक्स्ट रही माइटोटिक फेज माइटोटिक फेज माइटोसिस प्रोसेस टू फेज्रे कम्प्लीट गोटे हला फास्ट ডিভিজন ৰজন হ'ব তাক কয় আমি কাইছেছৰ ডিভিজন হ'ব তাক আমি কয় বুজি টি ডিভাইড হ'ব ন ফাৰ্ষ্ট ডিভাইড হ'ব দে অলগা অলগা দি পৰিণত হৈ যায় তাৰমানে টু ফেজ্ৰে মাইটোচিছ কমপ্লিট হৈ থাকে গোটেই হ'ল কাইওকাইনিছ আউ গোটেই হ'ল সাইট'কাইনাইছ কাইকাইনিছ ক' ন এই ওক্লিঅৰ ডিভিজন অফ জেনেটিক মেটেৰিয়ুক্লিয় ডিভিজন হ'ব আৰু জেনেটিক মেটেৰিয়েল নিউক্লিউছ ভিতৰত যি ক্ৰমজেমছ অগুডিকৰ ডিভিজন হ'ব আৰু তাৰ ফ'ৰ ষ্টেজেছো কাইঅকাইন পুনি ফ'ৰ ফেজেছ্ৰ কম্প্লিট হৈ থাকে গোটেই ক' কণ ৰ প্ৰ' ফেজ মেটাফেজ আনাফেজ এণ্ড টেলোফেজ মনে ৰখিব কাৰোকাইনেচ ফ'ৰ ফেজেছ্ৰ কমপ্লিট হৈ থাকে যোনটাই কি প্ৰ'ফেজ মেটাফেজ আনাফেজ এণ্ড টেলোফেজ আমি ইয়াক পূৰা ভালছে পঢ়িবা দেন ৰটোকাইনেচ'কাইনেচিছ ক' নাইটকাইনেচিছৰে মই কৈলি অলৰেডি ক'ৰ নাইট'প্লাজমৰ ডিভিজন হৈ থাকে সাইট'প্লাজমিক্ ডিভিজন ডেন ওক डिविजन एटला साइटोकाइनेसमिक डिसिमिनेटर इंडिकेटर ऑफ टेलोफेज साइटोकाइनेसिस स्टार्ट होबो टेलोफेज तक को इंडिकेट करबो टेलोफेज तो कंप्लीट होई के आसीबो साइटोकाइनेसिस स्टार्ट होबो देन आमे जेबा जो फोर स्टेप फेजेस से फोर फेजेस के बिचरे डिस्टेंटली पडिबा देखन तो फर्स्ट रहितला हमर फेज भितरे प्रो প্রোফেজ কেন রয়েছে না মাইটোটিক ডিভিজন ফার্স্ট ফেজ হল ক্যারিওকাইনোসিসসর ফার্স্ট ফেজ হল প্রোফেজ প্রোফেজ কোড না প্রোফেজ গোটে লঙ্গেষ্ট ফেজ সবুঠার অধিক ফোর পেজেস ভিতরে এই যে প্রো ফেজা সবুঠার অধিক টাইম নেই মনে রাখবে সট টাইম প্রায় টাইম আসে কি হুইচ ইজ দ লঙ্গেষ্ট ফেজ অফ মাইটোস আনসার কেন লেখা প্রোফেজ দেউক্লিওলস ডিসাফিওর্স ফার্স্ট ফেজে কম হুয়ে প্রোফেজে আগুন রয়েছে চিত্র রয়েছে মতো ডায়গ্রামে ভালসে বুঝাই তা নিউক্লস ডিসাফিও নিউক্লিস ভিতরে যে লাই এটা নিউক্লিস লাইট আপনার এটা নিউক্লিস নিউক্লিস ভিতরে যেস রই সে নিউক্ল লসা ডিসপিও হয়ে

স্পিণ্ডেল ফাইবৰ্ছ ক্ৰিয়েট কৰিব হেল্প কৰে এই স্পিণ্ডেল ফাইবৰ ক্ৰিট কৰিবাৰে হেল্প কৰে তাক আমি ক'ম কয় চেণ্ট্ৰিঅলছ চেণ্ট্ৰ মুভ আপাৰ্ট যি চোলছ ৰ নিউক্লিঅছ পাখে মুভ আপাৰ্ট কৰিব মানে টু পুলছ আড়ু গতিকে দেন ৰ ফাইবৰ্ছ ফৰ্ম আটাচ ফ্ৰম চেণ্ট্ৰিঅলছ টু চেণ্ট্ৰোমেট বাই কানেড কোটছ দেখি বঢ়িয়া কথা ৰা এই প্ৰফেজৰে না যি স্পেণ্ডেল ফাইবৰ্ তিয়াৰ হ'ব স্পেণ্ডেল ফাইবৰ হেল্প কলে কি চেণ্ট্ৰোল হেল্প ক'ল ত'লে যি স্পেণ্ডেল ফাইবৰ ক্ৰিয়েট হ'ব স্পেণ্ডেল ফাইবৰ কয় কৰিবা না আটাচ ফ্ৰম চণ্ট্ৰলছ টো চণ্ট্ৰোমিঅৰ্ণ্ট্ৰোলমিঅ চিষ্টৰ ক্ৰমাটেড তিয়াৰ হৈ না ক্ৰমোজম ক্ৰমোজম যোন মিছিকি চিষ্টৰ ক্ৰমাটেড তিয়াৰ কৰিছিলে চিষ্টৰ ক্ৰমাটেডৰ যি মিডিল পইণ্ট ৰূপ আমি ক' কয় চণ্ট্ৰোমিঅৰ তাক কম কয় চেণ্ট্ৰোমিঅৰ্ছ এই পইণ্ট ক'ত ৰণ্ট্ৰোমিঅৰ্

দেখোন ফাৰষ্ট মই ক'ম কৈ থি ন প্ৰাইজ ফাষ্ট বা আলি প্ৰাইজি ন চেণ্ট্ৰলছ ফৰ্ম এই যে ৰোলছ সেই পোলৰে ৰভ কৰিব কা পাখে হৈ থাকে নিউক্লিয়াখেৰে ৰভ কৰিব পোলছ আ লেট প্ৰাইজ বা প্ৰ' মেটাফেজ হৈ থাকে ন যি ছেণ্ট্ৰোল হেল্প কৰে ক'ৰবাত স্পিণ্ডেল ফাইবৰ ফৰ্মেচন স্পিণ্ডেল ফাইবৰটা আচিকি কা সৈতে লাগে আটাচ হেক লাগে চণ্ট্ৰোমিঅৰ সৈতে চণ্ট্ৰোমিঅৰ পুনি ক' ন টু ছিষ্টৰ কমাৰ্টেন ভিতৰত যি পইণ্ট ৰং কয় চেণ্ট্ৰোমিঅ ৰণ্ট্ৰোমিঅৰ জইন কৰিব আছিলে ক' স্পেণ্ডেল ফাইবৰ ফৰ্মেশ্যন হুই তাৰ দেখোন এইটো ৰয়াৰ এনভলভাৰ এনভলভ ডিছএপেয়াৰিং হ'ল ফাৰ্ষ্ট ফেজ্ৰে চেকেণ্ড ফেজ্ৰে ক' হ'ব চণ্ট্ৰোমিঅৰ চেণ্ট্ৰোমিঅৰ ক্ৰিয়েট হ'ব আৰু ফাইবৰ আচিকি লাগিব কেপেণ্ডেল ফাইবৰ আছে লাগিব চণ্ট্ৰোমিঅৰ তাৰনে আমি প্ৰ'ফেছ ক'ম বুজি গ'লে এবাৰ আমি

যি চিষ্টৰ ক্ৰমেটেটছ ৰচিকি এই যে ইকুৱাটেৰিয়াল প্লেট বা মেটাভেজ প্লেট্ৰে আছিকি সজাড়ি ৰবে এইটা ধৰ মোৰ চেল ৰ এই চব আছে মাজিৰে ইকুৱেটেৰিয়েল প্লেট চজাই হেৰি ৰ ক্ৰমাটেট চিষ্টৰ ক্ৰমেটেটছ বা ক্ৰমজম্স গুড়িক দেন আমি যা নেক্সট ক'ৰ ৰখিবা মেটাভেজ্ৰে দেখুন সে ফার্স্ট যে মেটাফেজ রহলা তার ডায়গ্রাম রয়েছে ডায়গ্রামে কন র না আষ্ট্রোফাইবর সহ আটাচ হল যাই কোণ সেন্ট্রোলস টু পুলস রয়েছে আসট্রো ফাইবরস সে আষ্ট্রফাইবর সহ সেট্রোলস যাই আটাচ ফাইবর বিগে হয়েছি স্পিড ফাইবর স্টার্ট হয়েছি আনছে না সে

এট দ এণ্ড ক'ম হু এট এণ্ড অফ মেটামেজ চেণ্ট্ৰোমিঅৰ ষ্টাৰ ডিছাইফিঅৰ দেখ এই যি ক্ৰমাৰ্টিছ গুড়িক কম অতি আচিকি যি সজাই হৈ কি ৰ ক'ঠি ইকুৱাট্ৰল প্লেট্ৰে তৰ যি মিডিল পইণ্ট ৰৈছে চেণ্ট্ৰোমিঅৰ যোনাক আমাৰ কি জইন কৰি আছিকি স্পেণ্ডেল ফাইবৰ জইন কৰি মেটাফেজৰ লাষ্ট ফেজ বেলেগ বা লাষ্ট পাৰ্ট বেলেগ কম হ'ব নাই যি ছেণ্ট্ৰোমিঅৰটাই ডিচাইফিঅৰ হ'ব

ৰলৰে এই ৰছ ৰ চেণ্ট্ৰ চেণ্ট্ৰ স্পেণ্ডেল ফাইবৰ্ছ আছে স্পেণ্ডেল ফাইবৰ্ছ আছিকি কাষ সৈতে লাগিছিল চিষ্টৰ ক্ৰমাটেন সৈতে লাগিছিল চিষ্টৰ ক্ৰমাটেনৰ চেণ্ট্ৰমৰ এবাৰ ডিচেপেড হৈ যায় অলৰেডি মেটেফেজ লাষ্ট বেলেগ এব হ'ব ন এইযোৰ স্পেণ্ডেল ফাইবৰ্ট চৰ্ট হৈ যাব চৰ্ট হৈ যাব মানে পোলছ আনি হৈ যাব দেখুন এটি লম্বা লম্বা হয়েকি রই কি ছোট ছোট হয়েক পুরা লাগি যাবে কিন্তু পোল আড়ে সটেন হয়ে যাবে দেন হব সিষ্ট সেপারেট মুডা পাট সে সহ যেপিডেল ফাইবর স্ট হয়েকি যাব সি কম করব তা সহ সিষ্টর কমার্টিন কোন যাব পোলস আড়ে ইয়ে তা আড়ে নিয়ে গেল নর্থ পোল আড়ে ইয়ে রহব সাউথ পোল আড়ে বুজিহে লা আফৰ চেপাৰেচন ক্ৰমেটেড আ নচিডৰড ক্ৰমোজম্স টু ছিষ্টৰ ক্ৰমেটেড ৰৈছিলে চাগেৰে আমি ক'ম ক'লে টু ক্ৰমোজম চাগেৰে ৰ আমি ক'তো ক্ৰমেটেড ক'লে এব জপাৰ্ট হৈগল অলগা অলগা হৈগলে ইয়ে পঢ়িলে নৰ্থ পুল কিয় পলাই চাউথ পুলক এবাৰ পুনি আমি ক্ৰমোজম বুলি ধৰাৰ ইয়ে গোটেই গোটেই ক্ৰমোজমছ বুজি হৈ গ'ল আনাফেজ

এব ক' কৰে এলংগেট হ'ব ষ্টাৰ্ট কৰিব এই ৰচি চেল এব লম্বা হ'ব কাৰণ এতিয়া তাৰ নিউক্লিঅৰ মেটেৰিয়েল ৰহগলা এঠি ৰল এলংগেট হৈ যাব লম্বা হ'ব লাগিব এড দে আ ই নম্বৰ অফ ক্ৰমোজম এড পোলছ লাষ্ট ক' হ'ব না সবো ফাইবৰ্ছ যে ক্ৰমোজমছ পহাই পোলছৰে এঠি বিকি নম্বৰ অফ ক্ৰমোজমছ ৰৈ থাকিব ফৰ্টি চিক্স নম্বৰ ক্ৰমোজমছ ৰউথ পোলৰে আছে से फोटिक्स नंबर रोस रही थोड़ा आनाफेजर लास्ट को एंड एनाफेज आनाफेजर डायग्राम देखा आनाफेज कौन रही पढ़ की आसने नो लंगर सिस्टर क्रोमेटिड्स नौ क्रोमोसोम्स आउ सिस्टर क्रोमेटिड्स नाई से सब सेपार्ट हो फर्यत तो स्पेन्डल फाइबर को लग कि पोल आडे गति करेंगे क्रोमोसोम सिस्टर क्रोमेटिड्स जो थिले टू अलग हे जाए कि ये हे हो छि ये भी गोटे क्रमोजोम हो जाएगी दिजे पहुँचवा कोडी টু পোলছৰ যি পহবে বুজি গ'ল এটা আন এফেজ ৰ নেক্সট ফেজ বা লাষ্ট ফেজ টেলো ফেজ কণ ৰখা ন টেলো ফেজ হ'ব ন্যুক্লি মেমব্ৰান ৰি আপিঅ নিউক্লি মেম্বান ডিছআপিয়াৰ হৈ যায় প্ৰ' ফেজ নাই এব কৰিব মেমব্ৰিয় পুনি ৰি আপিঅ হ'ব কিন্তু ক' হ'ব নৰ্থ পোলৰে গোটেই অলগা মেম্বান হ'ব

বুজিহলা নাই ইন দ এণ্ড টু জেনেটিকালি আইডেণ্টিকা নিউক্লিঅ আ প্ৰেজেণ্ট এবাৰ ক' হ'ল লাষ্ট হৈ গল এই যেতিয়া আমাৰ ক্ৰমেটিক মেটেৰিয় বা ক্ৰমজনছ যি ৰ জেনেটিক মেটেৰিয়েল্স ৰ নৰ্থ পোলা চাৰিপটে হৈগল ক' নিৰ মেমব্ৰাইন হৈগল চাউথ পোল যি ক্ৰমেটিক মেটেৰিয়েল্ছ বা জেনেটিক মেটেৰিয়েল যি ৰ চাৰিপটে নিউক্লিঅাৰ মেম্বাইন হৈ এবাৰ গোটেই চেল ভিতৰত দুইটা ডিফৰেণ্ট চেলছ তিয়াৰী হৈগলা কি নাই

तापर ताब टेलोफेजर फिगर रही देखिद ना ये कौन हो लिभेज फोर स्टार्ट टू डिफरेन्ट न्यूक्अस स्टार्ट सहित तो न्यूक्लीयर मेम्ब्रेन भी फर्मेसन होलरेडी बुझे सारी तेल अभी सैटोकानिस देखा सैटोकानेस कौन हूँ ना सैटोप्लाजमिक डिजन सैटोकानेस कौन हम ना जो टू डिफरेन्ट न्युक्यस ता टू डिफरेन्ट न्यूक्लीयस टू पोल रे नॉर्थ पोल रे साउथ पोल रे क्रिएट हो गोटे सेल प्लेट याब कौटी মিডিলৰে চাইটোপ্লমটাই ডিভাইড হ'ব ন্যুক্লিঅছ ডিভাইজেন হৈ যায় সাইট্ৰম ডিভাইড হ'ব মছৰে গোটেই প্লেট তিয়াৰ হ'ব ইন দ এণ্ড টু ছেপেৰেট ডটল চেল্ছ প্ৰডিউছ উইথ ছিংল ন্যুক্লিঅছ এবাৰ ক' হ'ল টু পেৰেট ওক ডিভাইড হৈফৰেণ্ট চেলছৰে বা টু ডটল চেলছৰেণত হৈগল তাৰিংল য়ুক্লিঅছ সৈতে বহুত ইজি থাকে কি নাই মাইটোচিছ বুজাব বহুত ইজি থাকে মোৰ মাইটোচিছ আপোনাৰ মানে সব বুজি গলে एबे हमें किसी क्वेश्चन डिस्कशन करने क्वेश्चन फर्स्ट क्वेश्चन रही जी, इन ए सेल साइकल ड्यूरिंग व्हिच फेज क्रोमोजोम्स आर अरेंज्ड ऑन तो द इक्वेटोरियल प्लेट इक्वेटोरियल प्लेट रे क्रोमोजोम्स केते तो बेले अरेंज हुए फर्स्ट फेज रे प्रोफेज रे कोन थिला सिस्टर क्रोमैटिड फॉर्मेशन हेतला स्पिंडल फाइबर रे फॉर्मेशन हेतला एस्टर्स फॉर्मेशन हेतला सेन्ट्रल्स फर्मेसन सुप्रोफेज्रे जाता दे मेटाफेज्रे कौन हो क्रोमाटे इक्वेटोरियल प्लेट रे इक्वेटोरियाल प्लेट्रे की रही आ क्रोम सेट्रोल मेयर सहित फाइव बर्स आसिक अटैच होता है कौ फेज रे इक्वेटोरियाल प्लेट्रे जा क्रोमोम से आरेज होते सेकेंड फेज सेकेंड फेज कौन रही मेटाफेज बुझेगला तर आन्सर कौन ऑप्शन ए मेटाफेज देन आम नेक्स्ट क्वेश्चन को नेक्स्ट क्वेश्चन कौन अच्छी देखिए नेक्स्ट क्वेश्चन अच्छे हुई अफ द फेजेस अफ इज द लंगेस्ट पूरा इजिली क्वेश्चन पढ़ेला बड़े भी कही थी क्वेश्चन आसे बारंबार नेक्ट आंसर कौन अच्छी प्रोफेस सबुठ लंगेस्ट है प्रोफेस सबुठ सटेस्ट है मेटाफेज आमर लंगेस्ट मांगि आंसर हम ऑप्शन बी प्रोफे जा नेक्स्ट क्वेश्चन को नेक्स्ट अच्छी इन माइटोसीज द नंबर ऑफ क्रोमोसोम से इन सेल्स विल बी

क्रोमोजोमस रही, रही cells, D, D, cells, रह था आंसर कौन आंसर रही सेम एज इन पेरेन्ल्स डी अब्सन रि सेम एज इन पेरेन्ल हाफ हुए ना कारण जीपेरेन्ट रही है डबल भी हुए नहीं क्या सेम रही थाफरेन्ट भी हुए नहीं कौन सेम आंसर है सेम ही है नेक्स्ट क्वेश्चन को नेक्स्ट क्वेश्चन अच्छी कारीोकायने डिफर्स फ्रॉम साइटोकाइनेसिस कारीस कौन होता है कारीोकानोसी सैटोकैनोस एफिजन डिफरेन्स कहीं कारियोकनोसीस है डिजन हो बुझीला एवं नेक्स्ट क्वेश्चन नेक्स्ट क्वेश्चन अच्छे साइटोकाइनेसिस इज साइटोकाइनेसिस कौन ना साइटोकाइनेसिस इज द प्रोसेस बाय व्हिच साइटोप्लाज्म डिवाइड्स कौन हुए डिवाइड सैटोप्लाजम डिडा ऑप्शन बी रिजन साइटोप्लाज्म सैटोप्लाजम फ्रेंड्स মাইটু চিছ আমি বুজি গলে বহুত ইজিলি বুজি গলে এমি মই পুনি চেকেণ্ড ক্লাছ নেকি আচিবি মেঅ চিছৰ ত' আম সৈতে কনেক্ট হ'ব প্লজে আম চেনেলছক্ৰাইব কৰি নিৰা আগুক আপোনাৰ নোটিফিকেচন আমাক আপোনাক মিজিব ত'লে আজিপাইকি পুনি দেখা হ'ব নেক্সট ক্লাছ যদি মোৰ ক্লাছ টি আপোনাক ভাল লাগিছে প্লজ চেনেল টু লাইকসক্ৰাইব কৰোঁ থেংক ইউ ৱাল